আজি মহা অষ্টমী, সোণাৰী চৰাইদেউ যুৱ সমাজৰ পূজা মণ্ডপত অষ্টমী পূজাৰ ভক্তৰ আগমন। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে সোণাৰীত অনুষ্ঠিত কৰা হৈছে দেৱী দুৰ্গা পূজা। ঐতিহাসিক আৰু পৰম্পৰা ৰক্ষাৰে সোণাৰী চৰাইদেউ যুৱ সমাজৰ পূজাস্থলীটো পুৱাৰে পৰাই দেখা গ'ল ভক্তৰ ভিৰ। যদিওবা কিছু নীতি নিষেধাজ্ঞা আছে, তথাপিও কিন্তু ভক্তৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে পূজা মণ্ডপসমূহত। পুৱাৰে পৰাই হাতে হাতে ধূপ দীপ নৈবেদ্যৰ থাল লৈ দেৱী দুৰ্গাৰ চৰণত সেৱা ল'বলৈ ওলাই আহিছে ভক্তসকল। আৰু আন কিছুমান ভক্তই দুৰ্গা আইৰ নামত মনৰ আশাৰে আগবঢ়াই থোৱা পক্ষী আগবঢ়োৱা দেখা পৰিলক্ষিত হয়। সোণাৰী চৰাইদেউ যুৱ সমাজৰ তৰফৰ পৰা আয়োজিত শাৰদীয় দুৰ্গা উৎসৱৰ মহোৎসৱৰ আজি অষ্টমী তিথি। এই অষ্টমী তিথিতে আজি মা দুৰ্গা দেৱীক, নৱদুৰ্গাক আদৰেৰে পূজা অৰ্চনা কৰা হৈছে। সেই শাৰদীয়া দুৰ্গা দেৱীৰ পূজা অৰ্চনাৰ ভিতৰত আজি প্ৰথম হৈছে আমাৰ নৱদুৰ্গা। যিহেতু নৱদুৰ্গা পূজা কৰাৰ লগতে আমি কচি কলা, হৰিদ্ৰা, ডাৰিম্ব, ডালিম, জইন্ধিয়া, তাৰপিছত ধান, মান গছ, কলাকচু ইত্যাদি কৰি আমাৰ নটা দেৱী আছে। সেই দেৱী নটাক আমি আৰাধনা কৰি পূজা সেৱা সৎকাৰ কৰি স্থাপনা কৰা হয়। আৰু সেই স্থাপনাৰ জৰিয়তে সকলো পৃথিৱীৰ মংগল কামনা কৰি তেখেতকত আমি ধূপ দি চাকি দি কিনে আৰাধনা কৰি মাৰ আশীৰ্বাদ লৈ তেখেতক আমি সন্তুষ্ট কৰিব বিচাৰোঁ। যিহেতু আমি সিমান এটা আমি মনুষ্য মানুহ, হয়তো আমাৰ ভুল ছুটি থাকি যাব পাৰে, সেই থকাৰ ভিতৰতেও আমি সকলোকে আগুৱাই লৈ যোৱাৰ কাৰণে আমি সদায় মাৰ চৰণ হৈ তেখেতক আমি আশীৰ্বাদ লওঁ।